পারা নাই। ওয়াই ভাগ ভাগ ওয়াই পোলা উত্তৰ অসমৰ বাবে আতংকৰ আন এক নাম হৈ পৰিছে NHPC। হুৰা হুৰে খহিছে ইখনৰ পাছত সিখন দেৱাল। NHPCৰ শিহৰণকাৰী দৃশ্য এতিয়া আতংকিত কৰিছে লখিমপুৰ ধেমাজিবাসীক। প্ৰথমতেই চাওক এই বিশেষ দৃশ্য। সুতত খহিছে ভিউ পইণ্টৰ দেৱাল। বিগত এটা সপ্তাহ ধৰি তাজপাতৰ দৰে খহিছে এখনৰ পাছত আন এখন দেৱাল। শেহতীয়াকৈ অৰুণাচলত দিয়া ধাৰাষাৰ বৰষুণৰ বাবে এতিয়া প্ৰলয়ৰ সৃষ্টি হৈছে গেৰুকামুখত। NHPC নিৰ্মাণৰ মাত্ৰ কেইটামান বছৰৰ ভিতৰতেই এতিয়া NHPCয়ে আতংকিত কৰিছে নৈপৰীয়া ৰাইজক। ৰাইজৰ মাজত প্ৰশ্ন উঠিছে, ধেমাজি লখিমপুৰলৈ বিপদ মাতিব নেকি NHPCয়ে? এটা সময়ত NHPCৰ বিৰুদ্ধে ধাৰাবাহিক প্ৰতিবাদ চলিছিল, কিন্তু ধাৰাবাহিক প্ৰতিবাদৰ মাজতে প্ৰায় সম্পূৰ্ণ হ'ল NHPC। ৰাইজৰ মনত প্ৰশ্ন, একাংশ লোকৰ বাবে এতিয়া জীয়াটো ভুগিব লাগিব নেকি লখিমপুৰ ধেমাজিবাসীয়ে? শেহতীয়াকৈ এইসমূহ দৃশ্য ভাইৰেল হৈ পৰাৰ পাছতে এতিয়া পুনৰ লখিমপুৰত প্ৰতিবাদ। NHPCৰ বিৰুদ্ধে এইবাৰ প্ৰতিবাদ সাব্যস্ত কৰিছে AJYCPয়ে। NHPCৰ বিৰুদ্ধে সৰব হৈ পৰিল AJYCP। কিন্তু এই প্ৰতিবাদে গা লৰাব পাৰিবনে চৰকাৰ কিংবা NHPC কৰ্তৃপক্ষৰ, সেয়া পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়। ব্যুরো রিপোর্ট, টাইম 8।